রাজ্য সরকারের চাকরির নামত ধন সংগ্রহ হয়েছে। নমস্কার, বাতরিয়ে স্বাগত জানাইছো। আর এই খবরটো প্রথমে আপনার লো রাজ্য সরকারের চাকরি, কিন্তু চাকরির নামত এবার ধন লওয়া হয়েছে, লাখ লাখ টাকা লওয়া হয়েছে। এটি শেহতীয় চতুর্থ আর তৃতীয় বর্গর চাকরির প্রক্রিয়া চলিছে। এডিআরইর তৃতীয় আর চতুর্থ বর্গর চাকরির নামত এই ধন সংগ্রহের কিছু দৃশ্য ভাইরাল হয়ে পড়ছে। গোয়ালপাড়া মহাবিদ্যালয়ের ইংরাজি বিভাগের মুরব্বী অধ্যাপক মজবুল হক চৌধুরীর এই কাণ্ড ক্যামেরাত কেন দৃশ্যখিন বন্দী হয়েছে চাও। সামাজিক মাধ্যমত ভাইরাল হয়ে পড়ছে ধন সংগ্রহ করে থাকা এই দৃশ্য। চাকরির নামত বহুকজন পরীক্ষার্থীরপর লাখ লাখ টাকা সংগ্রহ করেছিলেন এইজন অধ্যাপকে। জ্যেষ্ঠ কংগ্রেস নেতা তথা APCCর সদস্য অধিবক্তা আমজাদ আলীর পুত্র এইজন মজবুল হক চৌধুরী। ফোন যোগে আমার গোয়ালপাড়া সাংবাদিক রিঙ্কু দাসর সঙ্গে সংযুক্ত হয়েছো। রিঙ্কু, অত্যন্ত চাঞ্চল্যকর কথা, যময় সম্পূর্ণক নিকাক পরীক্ষা পতার ইমান কটকটিয়া নিরাপত্তা, তার মাজতে এই দৃশ্যটি ভাইরাল হয়েছে। এটা কি ব্যবস্থা হয়েছে? হয় গীতাশ্রী, কব লাগিব গোয়ালপাড়ার যে তৃতীয় আর চতুর্থ বর্গ চাকরির নামত ইতিমধ্যে ধন সংগ্রহ করা ভিডিও ইতিমধ্যে সামাজিক মাধ্যমত ভাইরাল হয়েছে। আর গোয়ালপাড়ার যে মহাবিদ্যালয়ের ইংরাজি বিভাগের মুরব্বী অধ্যাপক মজবুল হক চৌধুরী ইতিমধ্যে লাখে লাখে টাকা ইতিমধ্যে পরীক্ষার্থীর পর লওয়া যে ভিডিও ইতিমধ্যে ভাইরাল হওয়ার পর সমগ্র গোয়ালপাড়া জেলাখনতে চাঞ্চল্য বিরাজ করেছে। গীতাশ্রী, আর কব লাগিব সরকারে যে নিকা আর স্বচ্ছভাবে যে পরীক্ষা পতার কটকটিয়া নিরাপত্তা ব্যবস্থা গ্রহণ করেছে, ইন্টারনেট সেবা বন্ধ করেছে, তার পাছতো দেখা যায় তার সত্য ছায়াত এই অধ্যাপক গৰাকীয়ে এনেকে লাখে লাখে টাকা লোক পালে, সেই লাগে কিন্তু লক্ষণীয় বিষয় হয়ে পড়েছে। কিয়নো দেখা গৈছে সরকারি চাকরির নামত এজন অধ্যাপক, গোয়ালপাড়া মহাবিদ্যালয়ের অধ্যাপক যে মজবুল হক চৌধুরী, এনেকা ধরনের ধন লাখে লাখে ধন সংগ্রহ করা যে ভিডিও ইতিমধ্যে আমি News18 অসম নর্থ ইষ্টর পর্দাত দেখুয়াই আছো। আর গোয়ালপাড়া মহাবিদ্যালয় কালিমা সোনা বলে কব লাগবে এজন অধ্যক্ষই, অধ্যক্ষই এনে ধরনের টাকা লওয়া কিন্তু সমগ্র গোয়ালপাড়া জেলা আরক্ষী কি কৈছে সন্দর্ভত? রিঙ্কু, হয় গীতাশ্রী, কব লাগবে আরক্ষীর সঙ্গে আমি যোগাযোগ করেছিল, যদিও আরক্ষী এতালেক একো মুখ খোলা নাই বা এই ঘটনাটো কোনো এতালেক কেস ইতিমধ্যে রুজু হওয়া নাই যদিও, কিন্তু যি বিভিন্ন দল সংগঠন এই ভাষা এই ঘটনাক গরিহণা জনাইছে আর দোষীক উচিত শাস্তি দিয়ার দাবি জানাইছে। হয় গীতাশ্রী, নিশ্চয় আপনি অকনমান সময় আমার সঙ্গে সংযুক্ত হয়ে থাকক। আমসুর কিছু প্রতিক্রিয়া আছে, আমি সেই প্রতিক্রিয়া দর্শকের ভাবে আগবাই লো। সঁচাকৈ দুর্ভাগ্যজনক যে গোয়ালপাড়া মহাবিদ্যালয়ৰ অধ্যাপক শ্ৰী মজবুল হক চৌধুৰী, এতিয়াও এডিআৰৰ তৃতীয় চতুৰ্থ বৰ্গৰ চাকৰি দিয়া নামত যিদৰে ধন সংগ্ৰহ কৰিছে, এয়া সঁচাকৈ দুখ লগা। গোৱালপাৰা মহাবিদ্যালয়ৰ তেওঁলোকে তেওঁ কালিমা সানিছে, যি এডিআৰৰ পৰীক্ষাৰ সময়ত মহিলাসকলকো এৰা নাছিল, মহিলাসকলৰ অন্তৰ্ভাৱৰ হাত দি তেওঁলোকে চেক কৰিছিল, য'ত ইণ্টাৰনেট বন্ধ কৰি ৰখা হৈছিল, তেনেকৈ দেখা গৈছিল এই এইজন অধ্যাপকে কাৰ ছত্ৰ ছায়াত তেওঁ এই ধৰণে সাহস পাইছে পইচা কটাবলৈ। এয়া প্রতিক্রিয়া ইতিমধ্যে আপনি শুনিলে, কিন্তু এই মুহূর্তে রিঙ্কু আপনাক সুধিম যে যেহেতু এগারী অধ্যাপকর যীগীর বিরুদ্ধে গুরুতর অভিযোগ উত্থাপন হয়েছে, তেওঁৰ পিতৃৰ APCC কানেকশনও আছে। হয় গীতাশ্রী, কব লাগিব গোয়ালপাড়া জ্যেষ্ঠ কংগ্রেসী নেতা তথা APCCৰ সদস্য অধিবক্তা আমজাদ আলীর পুত্র যে মজবুল হক, আর এই লৈ পেলায় ইতিমধ্যে সমগ্র জেলাখনতে এক চাঞ্চল্য সৃষ্টি হয়েছে। এফালে দেখা গৈছে পিতৃ APCCৰ কংগ্রেসের সদস্য, আনফালে দেখা গৈছে যে মজবুল হক এজন ইংরাজি বিভাগের অধ্যক্ষ হয়ে পেলায় এনেকুৱা ধরনের যে চাকরির নামত ধন সংগ্রহ করা ঘটনায় সমগ্র জেলাখনতে এক চাঞ্চল্য বিরাজ করেছে। কব লাগবে গোয়ালপাড়া মহাবিদ্যালয়ের কারণে এক লাজ লগা কথা বলে কব, গোয়ালপাড়াবাসীর বাবে এক লাজ লগা কথা বলে কব পারি। গোয়ালপাড়া মহাবিদ্যালয়ের অধ্যাপক হয়ে পেলায় এনেধরনের চাকরির নামত যে ধন সংগ্রহ করেছে, আর অকল তেখেতে নহয় বা তেখেতের লগত যে আন কোনোবা জড়িত আছে নই করিব নোৱাৰি, এজন অধ্যাপক হয়ে পেলায় কিদরে সাহস পাব এনেধরনের, বা ইয়ার আড়ত কোন আছে সেইটো ডাঙর প্রসঙ্গ, আরক্ষীয়ে কি ভূমিকা লয় সেয়াও আসলতে লক্ষণীয় বিষয় হয়ে পড়ব। ধন্যবাদ জ্ঞাপন করছো রিঙ্কু, আমাকে এখিনি আপডেট আপনি জানালে। মালিকার্জুন খার্গের পুত্রর অসম বিদ্বেষী মন্তব্যর পিছতে বিজেপি আরম্ভ করেছে প্রতিবাদ। AICCৰ সভাপতি মালিকার্জুন খার্গে আর তার পুত্র তথা কর্ণাটকার মন্ত্রী প্রিয়াঙ্ক খার্গের বিরুদ্ধে এটা প্রতিবাদ হয়েছে রাজ্য। প্রিয়াঙ্ক খার্গে যে মন্তব্য করেছিল বিদ্বেষী মন্তব্যক লৈ যথেষ্ট প্রতিবাদ দেখা গৈছে বা প্রতিক্রিয়া দেখা গৈছে। দুই পিতা পুত্রর বিরুদ্ধে জাগিরোডত উত্তাল প্রতিবাদ, এয়া বিজেপির হাতে হাতে এয়া প্লেকার্ড লৈ তেওঁলোকে কংগ্রেস মুর্দাবাদ ধ্বনি দিছে, কংগ্রেসের বিরুদ্ধে স্লোগান লিখি লৈ সেই প্লেকার্ড লৈ বিজেপির পতাকা লৈ এই ধরনের আগবাড়িছে। মন্ত্রী পীযূষ হাজরিকার নেতৃত্বত বিশাল এই প্রতিবাদী সমদল বিজেপির নেতাকর্মীর
আৰু প্ৰতিবাদত বিজেপি তথা স্থানীয় কেইবা শতাধিক লোকে অংশগ্ৰহণ কৰিছে। উল্লেখযোগ্য যে জাগিৰোডত নিৰ্মাণ হৈ থকা ছেমি কণ্ডাক্টৰ প্ৰকল্প অসমৰ পৰিৱৰ্তে কৰ্ণাটকত হ'ব লাগিছিল বুলি মন্তব্য কৰিছিলে প্ৰিয়াংক খাৰ্গে। অসমৰ যুৱক যুৱতীৰ দক্ষতা আৰু গৱেষণাৰ অভাৱ বুলিও অসমীয়াক কুপলুঙা কৰিছিল কৰ্ণাটকৰ মন্ত্ৰীগৰাকীয়ে। প্ৰিয়াংক খাৰ্গেৰ এই মন্তব্যৰ পিছতে সৰব হৈ আছে বিজেপি কাৰ্যকৰ্তা আৰু আজি এই সমদল উলিয়াইছে। ইপিনে প্ৰিয়াংক খাৰ্গেৰ মন্তব্যক লৈ কোনো স্পষ্টীকৰণো এতিয়ালৈকে প্ৰদেশ কংগ্ৰেছে দিয়া নাই। প্ৰদেশ কংগ্ৰেছৰ এনে ভূমিকাক ধিক্কাৰ গৰিহণাৰে আজি প্ৰতিবাদ সাব্যস্ত কৰিছে ৰাজ্যিক বিজেপিয়ে। আৰু পোনপটীয়াকৈ এই মুহূৰ্তত আমি সংযুক্ত হৈছো জ্যেষ্ঠ সাংবাদিক বলেন ভট্টাচাৰ্যৰ সৈতে। বলেন, প্ৰতিবাদ কৰিবলৈ এইধৰণে বিজেপিৰ কৰ্মীসকল ওলাই আহিছে, বলেন। এই মুহূৰ্তত মন্ত্ৰী পীযুষ হাজৰিকা উপস্থিত আছে। মই পীযুষ হাজৰিকা সাৰ্বজনীন মনোভাৱৰ চেষ্টা কৰিছো। এই মুহূৰ্তত এই দেখিবলৈ পোৱা গৈছে এই মুহূৰ্তলৈকে ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী অহাৰ কাৰণে কংগ্ৰেছ জ্বলি পিকি উঠিছে। তেওঁলোকে শান্তিত থাকিব পৰা নাই। মল্লিকাৰ্জুন খৰ্গে ডাঙৰীয়া কংগ্ৰেছৰ সভাপতি, যিয়ে ভূপেন হাজৰিকাক অপমান কৰিছিল অসমৰ ৰাইজৰ হিয়াৰ আমঠু, সেই মল্লিকাৰ্জুন খৰ্গে ডাঙৰীয়াৰ পুত্ৰ প্ৰিয়ংক খৰ্গে ডাঙৰীয়াই প্ৰশ্ন কৰিছে টুইটাৰত তেখেতৰ ভেৰিফাইড একাউণ্টৰ পৰা, যে অসমে কিয় ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী পাব, অসমত বোলে ইক' ছিষ্টেম নাই, অসমৰ ল'ৰা ছোৱালীয়ে নাজানে, নুশুনে, নপঢ়ে। এয়া চৰম অপমান, জাগিৰোডবাসীৰ কাৰণে নহয়, অসমৰ কাৰণে চৰম অপমান। তাৰ তীব্ৰ প্ৰতিবাদ কৰিছোঁ আৰু আমি জনোৱা আহ্বানত হাজাৰ হাজাৰ লোক ওলাই আহিছে আমাৰ ৰাইজে এই প্ৰিয়ংক খৰ্গেক যোগ্য প্ৰত্যুত্তৰ দিবলৈ। ইয়াৰ লগে লগে কংগ্ৰেছৰ নেতা গৌৰৱ গগৈ ডাঙৰীয়াই অবান্তৰ আবুল তাবুল কথা কোৱা আৰম্ভ কৰিছে। কৈছে ভিডিঅ'টো ক'ত আছে? আৰে ভিডিঅ' থাকিব লাগে নেকি? ভেৰিফাইড টুইটাৰ হেণ্ডেলৰ পৰা, এক্স হেণ্ডেলৰ পৰা টুইট কৰিছে, গতিকে ভিডিঅ' ক'ত লাগে? মই অনুৰোধ কৰিছোঁ, মই আহ্বান জনাইছোঁ প্ৰিয়ংক খৰ্গে ডাঙৰীয়াই ক্ষমা খোজক, নহ'লে ভূপেন বৰা ডাঙৰীয়া, গৌৰৱ গগৈ ডাঙৰীয়াই অসমবাসীক ক্ষমা খোজক। অসমলৈ এটা ইণ্ডাষ্ট্ৰী অহাৰ কাৰণে তেখেতলোক জ্বলি পুৰি উঠিছে। কালি আকৌ এটা ক'ৰবাত ভিডিঅ' দেখিলোঁ, আপোনালোকৰ টিভিতে এটা ভিডিঅ' দেখিলোঁ, গৌৰৱ গগৈ ডাঙৰীয়াই কৈছে জাগিৰোডত হেনো এই ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰী হ'ব নালাগিছিল, বেলেগ ক'ৰবাত হ'ব লাগিছিল। গৌৰৱ গগৈ ডাঙৰীয়া, জাগিৰোডত হোৱাৰ কাৰণে আপুনি কিয় বেয়া পাইছে? খিলঞ্জীয়া মানুহে ইয়াৰ পৰা সুবিধা পাব, সেইকাৰণে আপুনি বেয়া পাইছে। যদি বৰপেটাত হ'ল হয়, ধুবুৰীত হ'ল হয়, আপুনি বেয়া নাপালে হয়। গতিকে আপোনালোকৰ এই ষড়যন্ত্ৰক আমি প্ৰতিহত কৰিম। অসমৰ খিলঞ্জীয়া, অসমৰ ভাৰতীয় মানুহক আমি যিকোনো পৰ্যায়ত সহায় কৰোঁ। অসমৰ যুৱক যুৱতীসকলে ইমান দক্ষতা হোৱাৰ পিছতো অসমীয়া হৈ চাবলৈ গ'লে চাওক, তেওঁলোকৰ কথাটো যে কংগ্ৰেছে কৰিব নোৱাৰিলে, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰি দেখুৱালে। আচলতে এইটো তেওঁলোকৰ হিংসা, অসমীয়া মৰি যাওক, তেওঁলোকৰ চৰকাৰ লাগে হিংসা, যাতে আৰু হিংসা যাতে ক'ব পাৰিব। আমিও কৰিব নোৱাৰিছিলোঁ, হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াও কৰিব নোৱাৰিলে। হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰি দেখুৱালে এটা ইণ্ডাষ্ট্ৰীতে অকল 27,000 কোটি টকা আৰু এটা ইণ্ডাষ্ট্ৰীত 29,000 ল'ৰা ছোৱালীয়ে চাকৰি পাব। কোনোৱে ভাবিব পাৰিছিল নেকি? কংগ্ৰেছে কৰিব পাৰিছিল নেকি? হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কৰি দেখুৱালে, তেওঁলোকৰ গা জ্বলি পুকি উঠিছে। আমি পদ্যুত বৰদলৈৰ কথাটো যদি চাওঁ, পদ্যুত বৰদলৈ কিন্তু এই মুহূৰ্তলৈকে গোটেই বিষয়টো যিধৰণৰ এটা ব্যৱস্থা ল'ব লাগিছে তাৰ নিৰাপ আৰু ভূমিকা দেখিব পোৱা গৈছে। পদ্যুত বৰদলৈ ডাঙৰীয়াক অনুৰোধ কৰিছোঁ, আপুনি মাত মাতক, সততে মাত মাতি থাকে। মোৰ বিৰুদ্ধে দেখোন আপুনি ডেইলি এটা এটা টুইট কৰে। আপোনাৰ সমষ্টিৰ জাগিৰোডত ছেমি কণ্ডাক্টৰ হৈছে, আপোনাৰ দলৰ সভাপতিৰ পুত্ৰই ইয়াৰ বিৰোধিতা কৰিছে, আপোনাৰ স্থিতি কি? মই আপোনাৰ স্থিতিক স্পষ্ট কৰিবলৈ আহ্বান জনাইছোঁ। ধন্যবাদ জনাইছোঁ। আৰু আন কেইবাগৰাকীও এই মুহূৰ্তত ভাৰতীয় জনতা পাৰ্টীৰ বিধায়ক উপস্থিত আছে, গতিকে তেখেতসকলৰ পৰা মই পোনে পোনে সেই বাক্যখিনি সংগ্ৰহ কৰিবলৈ, নিজৰ ওপৰতে তেখেতসকলে এই ধৰণৰ এটা ৰাজনীতি কৰিব বিচাৰিছে য'ত আচলতে দোষাৰোপ কৰি এই গোটেই প্ৰকল্পটো আনচনালৈকে নিয়াৰ ষড়যন্ত্ৰ চলাইছে। অতি দুৰ্ভাগ্যজনক মল্লিকাৰ্জুন খাৰ্গে ডাঙৰীয়াৰ পুত্ৰই যি মন্তব্য কৰিছে অসমৰ খিলঞ্জীয়া, অসমৰ জাতি জনগোষ্ঠীৰ বাবে, ই অতি লজ্জাজনক কথা। আজি এই টাটা ট্ৰাষ্টৰ যি ছেমি কণ্ডাক্টৰ আহিছে, ইয়াৰ জৰিয়তে আজি অসমৰ হাজাৰ হাজাৰ যুৱক আজি ইয়াতে সংস্থাপিত হ'ব। ই আমাৰ নিবনুৱাসকললৈ এক আশাৰ ৰেঙনি কঢ়িয়াই আনিছে। আজি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ বলিষ্ঠ নেতৃত্বত, আজি কৰ্মদক্ষ যুৱমন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াৰ পদক্ষেপত, আজি মধ্য অসমৰ ভিতৰত জাগিৰোডত যি ছেমি কণ্ডাক্টৰ আজি স্থাপন হৈছে, এই গোটেই সমগ্ৰ অসমবাসী আমাৰ নিবনুৱা যুৱক যুৱতীসকলৰ বাবে এক আশাৰ ৰেঙনি কঢ়িয়াই আনিছে। আজি
এই গোটেই বিষয়টোক তেওঁলোকে আজি অসমৰ যুৱক যুৱতীসকলক ইটিগিং কৰি আজি কৰ্ণাটকত হ'ব লাগে জাগিউডত কিয় হৈছে এনেধৰণৰ যি মন্তব্য কৰিছে ই গৰিহণাৰ যোগ্য এই অসম বিৰোধী ইয়াৰ তীব্ৰ বিৰোধী দাবী কৰোঁ স্বাভাৱিকতে আজিৰ দিনটো বিশেষকৈ জাগিউডত পাখিৰ বাবে এই মুহূৰ্তত যিসমূহ আশাৰ সঞ্চাৰ ঘটোৱা এটা বৃহৎ প্ৰকল্প আৰু সেই প্ৰকল্পই প্ৰতিগৰাকী অসমীয়া উঠি অহা যুৱক যুৱতীৰ কাৰণে য'ত আশাৰ সঞ্চাৰ কৰিছিলে সেই গোটেই প্ৰকল্পটোৰ ক্ষেত্ৰত এক প্ৰকাৰ এটা হেঙাৰ হৈ থাকিছে কিন্তু যদিও এই হেঙাৰে কিন্তু কোনো কাৰণত প্ৰকল্প বাধা সৃষ্টি নহয় সেইটোৱে মই এইটোৱে বুজাইছো যে আজি এটা ইমান ডাঙৰ ছেমি কণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি এটা অসমত হৈ আছে আজি ইমান ডাঙৰ ইনভেষ্টমেণ্ট বিনিয়োগ আজি তেখেতসকলে ক'ব লাগিছিল যে ছেমি কণ্ডাক্টৰ অসমতো হওক কৰ্ণাটকতো হওক তাৰ সলনি তেখেতসকলৰ কৰ্ণাটকৰ প্ৰতি দৰদ তাৰমানে কি নেতাই যি ভাল পায় সেইটোৱে ক'ব আমাৰ অসমত থকা অসমীয়া সুৰক্ষা নহয় তেওঁলোকৰ কাৰণে মই সেইকাৰণে আহ্বান জনাইছোঁ যে আপোনালোকৰ চৰকাৰ যদি নাহে কেতিয়াবা যদি আহে এই ছেমিকণ্ডাক্টৰ ইণ্ডাষ্ট্ৰি আপোনালোকে হয় বাংলাদেশ নহয় আপোনালোকে পাকিস্তানত বনাওক এইটো আপোনালোকে সংকল্প লওক আমি এই মুহূৰ্তত লৈছো যে গোটেই বিষয়টোৱে যদি চোৱা হয় তেনেকুৱা এটা গম্ভীৰ বিষয় ৰাজনীতিকৰণ কৰা হৈছে এই গোটেই বিষয়টো প্ৰকল্প আমাৰ অসমৰ প্ৰত্যেকজন ব্যক্তি উৎসাহেৰে আছিলে যে আমাৰ টাটা ছেমি কণ্ডাক্টৰ আহিলে অসমত আমাৰ ইমান ডাঙৰ ইণ্ডাষ্ট্ৰি কেতিয়াও হোৱা নাছিলে আমাৰ আৰু কংগ্ৰেছে যি 60-70 বছৰে শাসনকালত অসমত তেওঁলোকে একো কৰিব নোৱাৰিলে চৰকাৰৰ কংগ্ৰেছ চৰকাৰে কেন্দ্ৰৰ পৰা কোনো ধৰণৰ এনেকুৱা ইণ্ডাষ্ট্ৰি কেতিয়াও অসমক নিদিলে মোদী ডাঙৰীয়াৰ চৰকাৰে মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ পৃষ্ঠপোষকতাত মোদী ডাঙৰীয়াৰ চৰকাৰে আজি অসমত টাটা ছেমি কণ্ডাক্টৰ এটা বৃহৎ প্ৰজেক্ট যি বৃহৎ প্ৰজেক্ট নেকি অসমৰ হাজাৰ হাজাৰ জনতাক তাত সংস্থাপিত কৰিব তেনেকুৱা এটা ডাঙৰ প্ৰজেক্ট দিছে আৰু কংগ্ৰেছে তাৰে বিৰোধিতা কৰিছে এইটো কিন্তু যোগ্য প্ৰত্যুত্তৰ অসমৰ ৰাইজে দিব অনাগত দিনবিলাকত কিয়নো প্ৰিয়ম খৰ্গে ডাঙৰীয়া কংগ্ৰেছৰ যাৰ দেউতাক আজি কংগ্ৰেছৰ সভাপতি সেইজন ব্যক্তিয়ে কৈছে যে অসমত ইনফ্ৰাষ্ট্ৰাকচাৰ নাই অসমৰ মানুহ স্কিল নহয় এইটোৱে অসমৰ বৃহত্তৰ অসমীয়া জাতিক চৰম অপমাননা কৰিছে আৰু তাৰে যোগ্য প্ৰত্যুত্তৰ অসমৰ ৰাইজে অনাগত দিনবিলাকত কংগ্ৰেছক দিব ধন্যবাদ জনাইছো আৰু এই মুহূৰ্তত আমি আন এগৰাকী বিধায়ক এই মুহূৰ্তত ৰমাকান্ত দেউৰী দেখিছো আৰু তেখেতৰ পৰা আমি ভাষ্য সংগ্ৰহ কৰিবলৈ চেষ্টা কৰিছো অসমবাসী ৰাইজৰ কাৰণে এটা লজ্জাজনক কথা গতিকে অসমক ভাল পোৱা যদি ইহঁতৰ অন্ত থাকিলেও দি তেতিয়া বিৰোধিতা কেতিয়াও নকৰে গতিকে এইকাৰণে আমি কৈছো যে অসম বিৰোধী কংগ্ৰেছ এম পি হুঁচিয়াৰ হুঁচিয়াৰ এইখন দেশ আমাৰ দেশ এই অসম আমাৰ অসম আজি ছেমি কণ্ডাক্টৰ জৰিয়তে আমাৰ অসমৰ নিবনুৱা লোকসকলে নিবনুৱা যুৱক যুৱতীসকলে পাব তেওঁলোকে হিংসা লাগিছে যে অসমত আৰু জাগিউডত এই ছেমি কণ্ডাক্টৰ হ'ব নালাগে ইমান নিলজ্জভাৱে তেওঁলোকে বিৰোধিতা কৰিছে ইয়াতকৈ অসমীয়া জাতি নিলজ্জ বিধায়ক নিলজ্জ এম পি আৰু কেতিয়া হ'ব নোৱাৰে ধন্যবাদ জনাইছো আৰু এয়া দেখিব পোৱা গৈছে প্ৰতিক্ৰিয়া এই মুহূৰ্তত খুব আৰু তেখেতসকলে উল্লেখ কৰিছে যে কংগ্ৰেছৰ এই ওদালগুৰিত সংঘটিত হৈছে এটা চাঞ্চল্যকৰ ঘটনা আকৌ এগৰাকী মহিলা অন্ধবিশ্বাসৰ বলি হৈছে হত্যাকাণ্ড সংঘটিত হৈছে এই চাঞ্চল্যকৰ হত্যাকাণ্ড ডাইনী সজাই ডাইনী অন্ধবিশ্বাসৰ বশৱৰ্তী হৈ ডাইনী অন্ধবিশ্বাসৰ অচিলাৰে এগৰাকী মহিলাক নৃশংসভাৱে হত্যা কৰা হৈছে ওদালগুৰিৰ উত্তৰ গৰুৱা ঝাৰৰ ছয়াবস্তি গাঁৱত সোমবাৰে নিশা এই নৃশংস ঘটনাটো ঘটিল ডাইনী অন্ধবিশ্বাসৰ অচিলাৰে ওৰাং নামৰ মহিলাগৰাকীক কুঠাৰেৰে কাটি নৃশংসভাৱে হত্যা কৰিছে পুনিয়া নামৰ এজনে হত্যাকাৰীয়ে পিছত পানেৰী থানাতো আত্মসমৰ্পণ কৰে এই ঘটনাই ওদালগুৰিত ব্যাপক প্ৰতিক্ৰিয়া সৃষ্টি কৰিছে এতিয়াও আজিৰ দিনতো ডাইনী অন্ধবিশ্বাসৰ অচিলাৰে এনেদৰে এগৰাকী মহিলাক হত্যা কৰাৰ ঘটনাটো সচেতন মহলে একেবাৰে মানি ল'ব পৰা নাই প্ৰশাসনক শীঘ্ৰে ডাইনী অন্ধবিশ্বাসৰ বিৰুদ্ধে সচেতন মহলে এটা সজাগতা কাৰ্যসূচী সৃষ্টি কৰি সেই সজাগতা বিয়পোৱাই তেনেকুৱা এটা কঠোৰ পদক্ষেপ ল'বলৈ আহ্বান কৰিছে কিয়নো এতিয়াও একাংশ অন্ধবিশ্বাসী লোকে ডাইনী অন্ধবিশ্বাসৰ গইনালৈ এনে দুষ্কাৰ্য কৰি আহিছে ডাইনী অন্ধবিশ্বাসৰ অচিলাৰে হত্যাকাণ্ড সংঘটিত কৰি আহিছে
ছয়জন আছিল। কি নাম কি কি নাম? যেনে নুরা খাড়িয়া, সুনীল খাড়িয়া, জেরম খাড়িয়া, জাকি খাড়িয়া, ইমান পৰিয়াল হেঁতৰ ত্ৰিশজন মান হব, ত্ৰিশ চল্লিশজন মান হব। পুনৰ গুৱাহাটী আৰক্ষীৰ জিম্মালৈ মহাপ্ৰবঞ্চক স্বপ্ননীল দাস কাৰাগাৰৰ পৰাই নিজৰ জিম্মাত লৈছে আৰক্ষীয়ে। ট্ৰেডিং কেলেংকাৰীত মুম্বাইৰ লিংক পাইছে আৰক্ষীয়ে। জেলৰ পৰাই চাৰিদিনৰ আৰক্ষীৰ জিম্মালৈ স্বপ্ননীলক দিয়া হৈছে আৰু সম্প্ৰতি দিছপুৰ আৰক্ষীৰ লক আপত আছে স্বপ্ননীল দাস। পুনৰ তদন্তকাৰী আৰক্ষী বিষয়াৰ জেৰাৰ সন্মুখীন হ'ব ট্ৰেডিঙৰ জৰিয়তে কোটি কোটি টকা আত্মসাত কৰা এইজন স্বপ্ননীল দাস। আমাৰ জ্যেষ্ঠ সাংবাদিক দীপাংকৰ দাস এই মুহূৰ্তত ফোন লাইনত আছে। দীপাংকৰ, স্বপ্ননীল আকৌ আৰক্ষীৰ জিম্মাত যিহেতু নিশ্চয়কৈ এইবাৰ আকৌ মাৰাথন জেৰা হ'ব, কিন্তু মুম্বাইৰ কিছু লিংক পাইছে। চাওক, 22টা দিন পূৰ্বে সেইগৰাকী স্বপ্ননীলকে জেললৈ প্ৰেৰণ কৰা হৈছিলে, অৰ্থাৎ নতুন যিটো আইন পদ্ধতি, সেই আইন পদ্ধতিৰ আওতাত থাকি পুনৰ স্বপ্ননীলক আৰক্ষীয়ে নিজৰ জিম্মাত বিচাৰি যোৱাকালি আদালতত আবেদন জনাইছিল। আৰু আজি এই মুহূৰ্তত মই যিহেতু দিছপুৰ থানাত উপস্থিত আছো আৰু ভিতৰৰ পৰা কিছু খবৰ লাভ কৰিছো যে কেইবাগৰাকীও জ্যেষ্ঠ আৰক্ষী বিষয়াই বৰ্তমান স্বপ্ননীল দাসক বৰ্তমান লোকাপতে জেৰা চলাই আছে, অৰ্থাৎ নতুন কিছু তথ্য নিশ্চয় পোহৰলৈ আহিব। গতিকে এই মুহূৰ্তত এটা কথা প্ৰাথমিক যি তথ্য মতে আৰক্ষীয়ে সূত্ৰই প্ৰকাশ কৰা মতে যে বহিৰাজ্যৰ লগত আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত বহু পৰিমাণে প্ৰকাৰ লিংক পোৱা গৈছে স্বপ্ননীলৰ এই গোটেই কেলেংকাৰীটো সন্দৰ্ভত। কাৰণ যিসমূহ টকা বিনিয়োগৰ নামত একাংশ ভুক্তভোগীয়ে টকা জমা ৰাখিছিল স্বপ্ননীলৰ হাতত, তাৰপিছত সেই টকা আনকি দেখুৱাই দিয়াৰ নিচিনা ধৰণে টকা বিনিয়োগ কৰোৱাই দিছিলে, কিন্তু সেইসমূহ টকা ডাইৰেক্ট বিনিয়োগ নহয়, তেওঁ নিজৰ একাউণ্টৰ জৰিয়তে টকা বিনিয়োগৰ কিছু এটা ইনভলভমেণ্ট পোৱা গৈছে বুলি আমি খবৰ পাইছোঁ এই মুহূৰ্তত। আৰু যিহেতু আৰক্ষীয়ে জেৰা চলাই আছে, নতুন তথ্য আহিব, কিন্তু স্বপ্ননীল দাস পুনৰ আৰক্ষীৰ জিম্মালৈ আহিছে চাৰিদিন, কাৰণ এদিন দুদিন নহয়। আমি সচৰাচৰ যদি আমি বিভিন্ন আমি কেছ যদি আমি পৰ্যবেক্ষণ কৰোঁ তেতিয়াহ'লে বিভিন্ন যেতিয়া চাৰিদিনৰ বাবে যেতিয়া আৰক্ষী নিজৰ জিম্মাত ল'ব তেতিয়াহ'লে নিশ্চয় ক'ৰবাত ডাঙৰ এটা যে এটা লিংক পোৱা গৈছে বা ডাঙৰ যে কিছু তথ্য আৰক্ষীয়ে লাভ কৰিছে এটা প্ৰায় মুহূৰ্তত নিশ্চিত বুলি ক'ব পাৰি। আৰু স্বপ্ননীল দাস পুনৰ কেন্দ্ৰীয় কাৰাগাৰৰ পৰা আহি আৰক্ষী লকাপত থাকি পুনৰ আৰক্ষীৰ জেৰাৰ সন্মুখীন হোৱাৰ তথ্য কিন্তু বহু কথাই এক প্ৰকাৰ উদঙাবলৈ এক প্ৰকাৰ চেষ্টা চলাব আৰক্ষীয়ে। কাৰণ শীৰ্ষ আৰক্ষী বিষয়া, পুনৰ কৈছো যে ADGP পৰ্যায়ৰ কেইবাগৰাকী শীৰ্ষ আৰক্ষী বিষয়াই বৰ্তমান স্বপ্ননীলক জেৰা চলাই আছে আৰু ৰাজ্যত যিহেতু যি ট্ৰেডিং কেলেংকাৰী গোটেই গোচৰসমূহ CBIৰ ওপৰত CBIক হস্তান্তৰ কৰিব, তাৰ প্ৰাক মুহূৰ্ততে আৰক্ষীয়ে যাতে এটা সঠিক অনুসন্ধান কৰি তেওঁলোকে যাতে সঠিক তথ্য প্ৰমাণ CBIৰ হাতত জমা দিব পাৰে তাৰ বাবে এই চাৰিদিনৰ জিম্মা আৰু চাৰিদিনৰ জিম্মাতেই এই সোধা পোছা চলিব। দীপাংকৰ, ধন্যবাদ। আমি পৰৱৰ্তী সময়ছোৱাত পুনৰ সংযুক্ত হ'ম, অধিক জানিবলৈ যত্ন কৰিম কি হৈছে দিছপুৰ থানাত, কেনেকুৱা প্ৰশ্নৰ সন্মুখীন হৈছে বা হ'ব পাৰে স্বপ্ননীল দাস। আৰু অৱশ্যে এই মুহূৰ্তত আপোনালোকক জনাওঁ যে বৰষুণত হেমেকিব পাৰে পূজাৰ উৎসাহ। মাজত উৎকট গৰম আৰু তাৰপিছত কিছু বৰষুণ আহিল, কিন্তু এই মুহূৰ্তত শাৰদীয় দুৰ্গা পূজাৰ সময়ত বতৰৰ কেনেকুৱা থাকিব ৰূপ, বতৰে বিধি পথালি দিব নেকি, বিঘিনি ঘটাব নেকি? কাইলৈ মহালয়া আৰু মহালয়াৰ সময়ত ৰাজ্যত ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা প্ৰকাশ কৰিছে বতৰ বিজ্ঞান কেন্দ্ৰই। এইবাৰ পূজাৰ আনন্দ ম্লান পেলাব পাৰে বৰষুণে, কিয়নো বতৰৰ আগলি বতৰা অনুসৰি দুৰ্গা পূজাৰ সময়ত ৰাজ্যত ধাৰাসাৰ বৰষুণ অহাৰ সম্ভাৱনা আছে। নৱমী আৰু দশমীৰ দিনা ৰাজ্যত বৰষুণৰ প্ৰবল সম্ভাৱনা আছে নৱমী দশমীত। ইফালে অনাগত 24 ঘণ্টা ৰাজ্যত প্ৰবল বৰষুণ হোৱাৰ তথ্য সদৰি কৰিছে উপগ্ৰহৰ তথ্যই। আৰু ৰাজ্যৰ বিভিন্ন স্থানত মজলীয়াৰ পৰা ধাৰাসাৰ বৰষুণ হোৱাৰ সম্ভাৱনা আছে। পূজাৰ পূৰ্বে বৰষুণৰ বাবে বিপদত পৰিছে ইফালে মৃৎশিল্পীসকল, ইতিমধ্যে মৃন্ময় মূৰ্তিবোৰ শুকোৱা নাই, ৰ'দ দিয়া নাই, মৃন্ময় মূৰ্তি শুকোৱা নাই, বৰষুণ দি আছে, তেওঁলোকে মূৰ্তি বাহিৰলৈ উলিয়াই দিব পৰা নাই, তেনে পৰিপ্ৰেক্ষিতত সমস্যাত পৰিছে ইতিমধ্যেই মহালয়া কাইলৈ মৃৎশিল্পীসকলৰ সেই সমস্যা। আৰু আনহাতে নামনি অসমৰ বিভিন্ন প্ৰান্তত সোমবাৰে নিশাৰ পৰা কিন্তু ধাৰাসাৰ বৰষুণ অব্যাহত আছে, বিশেষকৈ বহুকেইখন জিলাত নামনি অসমৰ ক্ষমা কৰিব এই যি বৰষুণৰ পৰিৱেশ আছে। আৰু গুৱাহাটী মহানগৰীত পুৱাৰে পৰা ঠায়ে ঠায়ে মজলীয়া বৰষুণ হৈ আছে। বতৰৰ আগলি বতৰা অনুসৰি পূজাৰ উৎসাহ ম্লান পেলাব পাৰে বৰষুণে। ইফালে পূজাৰ বতৰত বৰষুণৰ পিছতেই ৰাজ্যত শীত নামিব, সেই এটা অনুমানো কৰা হৈছে, বতৰ বিজ্ঞানে তেনেকুৱা এটা ইংগিতো দিছে। শৰতৰ বতৰত এইবাৰ বৰষুণে কিন্তু বিধি পথালি যে দিব, বতৰৰ এটা ৰূপ বেলেগ থাকিব বা বৰষুণ থাকিব, সেই ধৰণৰ আগজাননী দিছে ইতিমধ্যে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই।
আৰু ইফালে নেৰানেপেৰা বৰষুণৰ ফলত শিলচৰৰ বৰখলা বানৰ কবলত পৰিছে। ইতিমধ্যে বৰখলাৰ বহু অঞ্চলত হোৱা বানপানী আৰু বানপানীৰ এনেকৈ পৰিৱেশ দেখা গৈছে, ডুব গৈছে বিভিন্ন ঠাই, পঞ্চাশৰো অধিক ঘৰ দুৱাৰ ডুব গৈছে। বিশেষকৈ বৰখলাৰ জাৰৈ তৰা এই ঠাইখনত বানৰ প্ৰকোপ বৃদ্ধি পাইছে। নিশাৰ ভাগত হঠাৎ বাঢ়নী পানীয়ে প্লাবিত কৰিলে বিস্তীৰ্ণ অঞ্চল। ইফালে চিঞ্জুৰী নদীত হোৱা অবৈধ বেদখলৰ বাবে বাঢ়নী পানীয়ে তাণ্ডৱৰ সৃষ্টি কৰাৰো অভিযোগ উত্থাপন কৰিছে সচেতন মহলে। ইফালে অসম মালা আঁচনিৰ দ্বাৰা নিৰ্মাণ হৈ থকা পথৰ বিসংগতিপূৰ্ণ কামৰ বাবেও নলাসমূহ বন্ধ হৈ পৰিছে, যাৰ বাবে পানী নিষ্কাশনৰ প্ৰক্ৰিয়া সম্পূৰ্ণৰূপে বন্ধ হৈ পৰিছে। বৰষুণৰ বাবে বৰখলাৰ বহু অঞ্চলত পানী সোমাইছে হুৰাহুৰে, ঘৰ দুৱাৰ খেতিপথাৰ সকলো বানত ডুব গৈছে। ভয়ংকৰ বানৰ বিধ্বস্ত নেপাল হিমালয়ান দেশখন নেপালত এতিয়া বান পৰিস্থিতি যথেষ্ট ভয়ানক হৈ পৰিছে। নেপালত হোৱা বান ভূমিস্খলনৰ ফলত এই পৰ্যন্ত মৃতকৰ সংখ্যা 217 বৃদ্ধি পাইছে। বানপানীৰ লগতে ভূমিস্খলনে চুবুৰীয়া ৰাষ্ট্ৰ নেপালক যেন ধ্বংসস্তূপত পৰিণত কৰিছে। আনহাতে নেপালৰ পৰা অহা পানীয়ে উত্তৰ আৰু পশ্চিম বিহাৰতো বিধ্বংসী ৰূপ এটা ধাৰণ কৰিছে। যোৱা 3-4 দিন ধৰি ধাৰাবাহিকভাৱে যি বৰষুণ হৈ আছে তাৰ ফলতে এনেকুৱা এটা ভয়ানক বিভীষিকা নামি আহিছে হিমালয়ান দেশখনত। বান ভূমিস্খলনত 150 লোক আহতও হৈছে, লগতে সন্ধানহীন হৈ আছে এতিয়াও আৰু হয়তো 100 লোক। সাহায্য আৰু উদ্ধাৰ অভিযান চলিছে। নেপাল সেনা, আৰক্ষী আৰু সশস্ত্ৰ বাহিনীৰ লোকে এই পৰ্যন্ত 500+ লোকক দুৰ্ঘটনাগ্ৰস্ত আৰু এই বানপানী হোৱা ঠাইসমূহৰ পৰা নিৰাপদ স্থানলৈ স্থানান্তৰিত কৰিছে। বান ভূমিস্খলনৰ বাবে ৰাষ্ট্ৰীয় ঘাইপথকে ধৰি বহু পথ ইতিমধ্যে বন্ধ, যাৰ পৰিপ্ৰেক্ষিতত অত্যাৱশ্যকীয় সামগ্ৰীৰো এতিয়া তীব্ৰ নাটনিৰ সৃষ্টি হৈছে। আনহাতে ধাৰাবাহিক বৰষুণৰ বাবে বহু অঞ্চলত ব্যাহত হৈ পৰিছে উদ্ধাৰ অভিযান। কৰ্ণাটকৰ মুখ্যমন্ত্ৰী সিদ্ধাৰামায়াৰ বিৰুদ্ধে সোমবাৰে ED গোচৰ ৰুজু কৰিছে। কৰ্ণাটকৰ লোকায়ুক্ত দিয়া এটা অভিযোগৰ ভিত্তিতে এনফৰ্চমেণ্ট ডাইৰেক্টৰেটে ৰাজ্যখনৰ মুখ্যমন্ত্ৰী সিদ্ধাৰামায়াৰ বিৰুদ্ধে গোচৰ ৰুজু কৰিছে। মুদা কেলেংকাৰীত সিদ্ধাৰামায়াৰ বিৰুদ্ধে ধন জালিয়াতিৰ অভিযোগেৰে গোচৰটো ৰুজু হৈছে। মহীশূৰ পৌৰ উন্নয়ন কৰ্তৃপক্ষই মুখ্যমন্ত্ৰীৰ পত্নীক অবৈধভাৱে ভূমি আবণ্টন দিয়াৰ এটা অভিযোগ উত্থাপন হৈছিলে, টোলপাৰ লাগিছিলে। আৰু কেন্দ্ৰীয় সংস্থাটোৱে সিদ্ধাৰামায়াৰ লগতে পত্নী BM প্ৰভাতী, কুলখালী মালিকাৰ্জুন স্বামী আৰু দেৱৰাজুৰ বিৰুদ্ধেও গোচৰ ৰুজু কৰিছে। মাইছৰৰ লোকায়ুক্ত আৰক্ষী 27 ছেপ্টেম্বৰত এই আটাইকেইজনৰ বিৰুদ্ধে অভিযোগ দাখিল হৈছিল আৰু অভিযোগ অনুসৰি দেৱৰাজু নামৰ লোকজনে মালিকাৰ্জুন স্বামীক মাটি বিক্ৰী কৰিছিল। সেই মাটি মুখ্যমন্ত্ৰীৰ পত্নী প্ৰভাতীয়ে উপহাৰ স্বৰূপে লাভ কৰিছিল। মাইছৰ মিউনিচিপালিটি ডেভেলপমেণ্ট অথৰিটিৰ অধীনত চহৰৰ মাজমজিয়াত থকা 14 মাটিৰ প্লট মুখ্যমন্ত্ৰী পত্নীৰ নামত আবণ্টন দিয়াক লৈও সিদ্ধাৰামায়াৰ অভিযোগৰ আঙুলি উঠিছে সিদ্ধাৰামায়ালৈ। আৰু মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে গোচৰ ৰুজুৰ বাবে ৰাজ্যপালে দিয়া সন্মতিক আদালতত প্ৰত্যাহ্বান জনাই সিদ্ধাৰামায়াই কিন্তু সকাহ নাপালে। কৰ্ণাটক উচ্চ ন্যায়ালয়ে সিদ্ধাৰামায়াৰ বিৰুদ্ধে গোচৰ ৰুজু নকৰাৰ কোনো কাৰণ নাই বুলি ৰাজ্যপালে সন্মতি গ্ৰাহ্য কৰে। চীনা নহৰুৰ বজাৰ দখল। এইবাৰ চীনা নহৰুৱে বজাৰ দখল কৰিছে, ভৰি পৰিছে চীনা নহৰুৰে ৰাজ্যৰ বজাৰ। দেশত উৎপাদিত নহৰুৰ অত্যাধিক দামৰ সুবিধা যেন লৈছে চীনে। কম দামতে ৰাজ্যৰ বজাৰত মেলি দিছে স্বাস্থ্যৰ বাবে অপকাৰী এই চীনা নহৰুবোৰ। সাধাৰণতে দেশীয় প্ৰতি কেজি নহৰু 360-370 টকাৰ বিপৰীতে 270-280 টকাতে বজাৰত উপলব্ধ হৈছে চীনা নহৰু। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে শিৱসাগৰৰ বজাৰতো উভৈনদী হৈ পৰিছে এই চীনা নহৰুবোৰ। মই বৰ্তমান শিৱসাগৰ কেন্দ্ৰীয় বজাৰত আছো আৰু এই নহৰু বহুতে সন্দেহ প্ৰকাশ কৰিছে, বহুতে উল্লেখ কৰিছে যে এই নহৰু চীনৰ পৰা আহিছে। ভাৰতবৰ্ষত যি নহৰু উৎপাদন হয় বিশেষকৈ ইন্দোৰৰ পৰা আহে নহৰু, কিন্তু এতিয়া
সেই ভাৰতৰ নহৰুৰ বজাৰ দখল কৰিছে চীনৰ পৰা আমদানি কৰা নহৰুৱে। ইয়াৰ উপৰিও এটা বিশেষ দিশ হৈছে যে এই চীনৰ পৰা অহা নহৰু কোনো ধৰণৰ আচলতে ফুড ছেফটিয়ে যিধৰণে পৰীক্ষা কৰিব লাগে পৰীক্ষা নকৰা বুলি এটা অভিযোগ উঠিছে। মই ইয়াত যিয়ে নহওক পোনপ্ৰথমে মই বিক্ৰেতা এগৰাকী আছে তেওঁৰ পৰা জানিব বিচাৰিম এই যি দাদা আমি গম নাপাওঁ নাপাওঁ এইটোতো ইন্দোৰ পৰা আহিছে এইটো সেইটোতো আমি গম নাপাওঁ নাই সেইটো 280 সেইটো 360 মানে ইন্দোৰ ইপি 360 280 ইয়াৰে হোলচেলত বেপাৰী আনে এওঁলোকে দিয়ে হোলচেলৰ পৰা গম পাব আপুনি নাই গম নাপাওঁ নাই হয় মই পুনৰ দেখুৱাইছোঁ এই নহৰু যিবিলাক আচলতে চীনৰ পৰা অহা বুলি সন্দেহ কৰা হৈছে বা চৰ্চা চলিছে এই নহৰু প্ৰতি কিলোৰ দাম হৈছে 270-280 টকা আৰু ভাৰতত যি উৎপাদন হয় সেই নহৰুৰ দাম হৈছে 360-370 টকা কিলো চলি আছে বৰ্তমান, যাৰ পৰিপ্ৰেক্ষিতত এই চীনা নহৰুৱে স্বাভাৱিকতে ভাৰতত উৎপাদন হোৱা নহৰুৰ বজাৰ প্ৰায় দখল কৰিছে। যি সময়ত চীনৰ সামগ্ৰী বৰ্জনৰ কথা চলি থাকে, চীনৰ পৰা আমদানিকৃত সামগ্ৰী ব্যৱহাৰ কম কৰিবলৈ বিভিন্ন দল সংগঠনে দাবী উত্থাপন কৰি আহিছে, কিন্তু সেই সময়তে এবাৰ চীনা নহৰুৱে দখল কৰিছে বজাৰ। আৰু খবৰ ধাৰা অব্যাহত ৰাখিম, সময় এইখিনিতে বিৰতিৰ।